আজি ময়ো এটা বিশেষ বিহু দলৰ সৈতে আছো। আমি ঐতিহাসিক ঠাই হিচাপে ঠাইৰ পৰা আহিছোঁ কাৰণে আমি গীত মাতবিলাকো তেনেদৰে পুৰণা গীত মাত তেনেকুৱা ধৰণৰ কিছুমান গীত মাত গাবলৈ চেষ্টা কৰিছোঁ। আচলতে চৰাইদেউ দলটো এনেকুৱা, এবাৰ আহিলে আৰু এৰিব নোৱাৰি, সেইকাৰণে আছো। নহ'লা গোটে গোটে খাবলৈ ন পানী ফুটিলে ৰং মন অসমীয়া জাতি বুলি ক'লে প্ৰথম আমাৰ সংস্কৃতিৰ পৰিচয়, আৰু সংস্কৃতি এটা জাতিৰ পৰিচয়। গতিকে এটা জাতি অসমীয়া জাতি হিচাপে বিহুটোৱে আমাৰ মনলৈ আহে। এঞ্জেলা চাংমাইৰ সৈতে ৰঙালীৰ উৎসাহ শনিবাৰে দিনৰ 10 বজাত।